সমগ্ৰ ৰাজ্যতে ৰাসৰ যি উৎসৱমুখ পৰিৱেশ হৈ আছে তাৰে সমান্তৰালভাৱে ওদালগুৰি জিলাৰ কলাইগাঁৱৰ যি টাউনৰ মাজমজি আছে তাতে ব্যাপক আয়োজনেৰে এইবাৰ ৰাস মহোৎসৱ আয়োজন কৰা হৈছে। 40 সংখ্যক এই ৰাস মহোৎসৱ। মোৰ সহযোগী কেমেৰা পাৰ্চনে কিছু দৃশ্যাংশ দেখাইছে। এয়া হৈছে ওদালগুৰি জিলাৰ কলাইগাঁও টাউনৰ মাজমজিয়াত আয়োজন কৰা এক বিশেষ ৰাস মহোৎসৱ। মোৰ লগত আছে ৰাস মহোৎসৱৰ বিষয়ববীয়াসকল। মই তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। কিমান দিনীয়া ৰাস মহোৎসৱ? ৰাস আমাৰ প্ৰথমে সকলোকে নমস্কাৰ জনাইছোঁ। কলাইগাঁও যি শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ তাৰ স্থলীৰ পৰা সদৌ অসমবাসী ৰাইজলৈ আমি শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অহা 15 নৱেম্বৰৰ পৰা 25 নৱেম্বৰলৈ আমাৰ 11 দিনীয়াকৈ ৰাস উদযাপন কৰা হ'ব। বিগত বছৰকেইটাতো আমি 11 দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি ৰাস মহোৎসৱ উদযাপন কৰি আহিছোঁ। এইবাৰিলেও আমি বিশাল আমি আয়োজন কৰিছোঁ। এটা বিশাল মানে আমাৰ এলেকা আপোনালোকে নিশ্চয় ইতিমধ্যে গম পাইছে। আমাৰ লগতে নোৱা নৈখন বৈ আছে, লগতে আমাৰ এটা 16 বিঘাতকৈ ডাঙৰ এটা বৃহৎ পুখুৰী এটা আমাৰ আছে। আমি এই গোটেই পুখুৰী পাৰটোক লৈ আৰু এই গোটেই মোটামুটি 36-38 বিঘামান মাটি হ'ব আমাৰ গোটেই মাটিকালি, যাক লৈ আমি ৰাসখন উদযাপন কৰি আহিছোঁ। আৰু প্ৰতিদিনেই আমাৰ বিভিন্ন কাৰ্যসূচী আমি ৰখা হৈছে। আমাৰ যি নেকি 15 দিনৰ প্ৰথম যি আমাৰ দ্বাৰ উন্মোচন হ'ব, আমাৰ সন্মানীয় ওদালগুৰি জিলাৰ আয়ুক্ত পুলক পাটগিৰিদেৱে তেখেতৰ মানে প্ৰথম আমাৰ দ্বাৰ উন্মোচন কৰি দিব। তাৰপিছত বাকীখিনি কাৰ্যসূচী আমাৰ চলি থাকিব। আৰু এইবেলিও আমাৰ ৰাস কোনো ব্যতিক্ৰম নহয়। অসমৰ অন্যান্য ৰাসৰ তুলনাত আমাৰ কলাইগাঁও অঞ্চলৰ যি 40 বছৰীয়া ৰাস, এই ৰাসৰ কিন্তু আমি আজিৰ তাৰিখত আমি মানে এটা ঠিক মানে তুলনা মানে নহয় বুলি ক'ব বিচাৰোঁ। কাৰণ আমাৰ যিটো পৰিসৰ অসমৰ অন্যান্য কোনো ৰাসত এই পৰিসৰ নাই। গতিকে আপোনালোকে ইতিমধ্যে গম পাইছে যে আমাৰ প্ৰায় সকলোখিনি কাম আমাৰ আৰু 2-3 দিনৰ ভিতৰত আমাৰ সম্পূৰ্ণ হৈ উঠিব। ইতিমধ্যে আমাৰ যি স্থায়ী সমিতি, উদযাপন সমিতি, আমাৰ অতি কমেও আমাৰ 100জনতকৈও আমাৰ যি কাৰ্যকৰ্তা ৰাস মহোৎসৱৰ সকলোৱে দিনে ৰাতিয়ে কষ্ট কৰি আছে। আৰু তেখেতসকলৰ যি নেকি নেতৃত্বত যথেষ্ট সংখ্যক আমাৰ মানুহ ওলাই আহিছে। আৰু সকলোতকৈ মই এটা কথা মই অসমবাসী ৰাইজক মই জনাব বিচাৰিছোঁ যে কলাইগাঁও ৰাস বুলি ক'লে এটা সম্প্ৰীতিৰ নিদৰ্শন। ইয়াতে আমাৰ হিন্দু মুছলমান কোনো ইয়াতে ভেদাভেদ নাই। আমি সকলোৱে এক লগ হৈ এই উৎসৱটো আমি উদযাপন কৰাৰ লগতে আমি উপভোগ কৰাৰ কাৰণে চেষ্টা কৰিছোঁ। আপোনালোকে আচৰিত পাব, ইয়াতে মুছলমান সম্প্ৰদায়ৰ লোকসকলেও, ইছলাম ধৰ্মীয় লোকসকলেও ইয়াতে আমাক বিভিন্ন ক্ষেত্ৰত আমাক সহযোগিতা আগবাঢ়িছে। তেখেতসকলে আমাক ধনে জনে, তেখেতসকলে আনকি আমাৰ মূৰ্তি যি আমাৰ ইয়াতে স্থাপন হ'ব, এই মূৰ্তিৰ দাতা হিচাপেও তেখেতসকল ইয়াতে আছে। গতিকে আমি ক'ব পাৰোঁ যে এটা বাৰ্তা দিব বিচাৰোঁ আমি গোটেই অসমবাসীক যে কলাইগাঁও এখন অনন্য ৰাস হ'ব। আৰু আপোনালোক সকলোৱে আহক। আপোনালোকক আমি যি আমাৰ উদযাপন সমিতি আছে, আমি যিমান পাৰোঁ আপোনালোকক আদৰাৰ কাৰণে আমি প্ৰস্তুতি কৰি আছোঁ। আৰু অন্ততঃ এবাৰ আপোনালোকে কলাইগাঁও ৰাসখন চাই যাওক। যে হাউলি হওক, বৰপেটা হওক বা নলবাৰী হওক বা উজনিৰ যি নেকি মাজুলীৰ ৰাস, তাৰ তুলনাত কিন্তু আমাৰ কলাইগাঁও ৰাসো কম নহয়। বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি হৈ ৰাস মহোৎসৱ। বিশেষকৈ মুছলমান ধৰ্মীয় লোকসকলে ইয়াত মূৰ্তি প্ৰদান কৰিছে, বিশেষকৈ আৰ্থিকভাৱে সহায় কৰিছে। কি ক'ব? হয়, ধন্যবাদ। মই ND24 চেনেলটোলৈ ধন্যবাদ জনাইছোঁ। আপুনি যিটো কথা ক'লে আচলতে হয়, আমি অসমৰ যিমানবোৰ ৰাসস্থলী আছে তাৰ তুলনাত কিন্তু আমি কলাইগাঁওবাসী এটা বিষয়ত আগবঢ়া বুলি মই গোটাই ক'ব পাৰোঁ। সেইটো হ'ল যে আমি সম্প্ৰীতি নিদৰ্শন আমি বেছি আমি গুৰুত্ব দিছোঁ। আৰু এইবেলি আপুনি আচৰিত হ'ব, প্ৰায় 26 গৰাকীমান ব্যক্তিয়ে, আমাৰ ইছলাম ধৰ্মী ব্যক্তিয়ে আমাৰ এই ৰাসস্থলীলৈ মূৰ্তি প্ৰদান কৰিছে। আৰু তেওঁলোকেতো আৰু ধৰক ধনেজনে সহায় কৰিছেই, কিন্তু আমাৰ মূৰ্তি পৰ্যন্ত তেওঁলোকে সহায় কৰিছে। এই ক্ষেত্ৰত আমি কলাইগাঁওবাসী হিচাপে গৌৰৱ অনুভৱ কৰিছোঁ যে আমি অন্তত অসমবাসীক আমি এটা সম্প্ৰীতি নিদৰ্শন দেখুৱাবলৈ আমি সক্ষম হৈছোঁ। আৰু এই ক্ষেত্ৰত যিসকল আমাৰ দাতা, যিসকলে মূৰ্তিদান কৰিলে বা যিসকলে ধনেজনে আমাক সহায় কৰিছে, সেইসকল ইছলাম ধৰ্মী লোকলৈ মই এই চেগতে আমাৰ আন্তৰিক ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আশা কৰিছোঁ গোটেই অসমবাসীয়ে আহি আমাৰ কলাইগাঁও ৰাস উপভোগ কৰাৰ লগতে আমাৰ এই সম্প্ৰীতি নিদৰ্শন চাই যাওক। আৰু আমি কেনেকৈ আগবাঢ়িছোঁ কলাইগাঁওবাসী ৰাইজ, এই ক্ষেত্ৰতো আমাক অলপমান অৰিহণা দি যাওক, অলপ চাই যাওক, অলপ উপভোগ কৰি যাওক। কলাইগাঁও ৰাসলৈ আমি তেওঁলোকক আমি আদৰেৰে আমন্ত্ৰণ জনাইছোঁ। কিমানমান ব্যক্তি প্ৰতিদিনে ভক্তপ্ৰাণ আহি ৰাইজ ইয়াত উপস্থিত হ'ব। প্ৰত্যেক 40,000ৰ পৰা 50,000 প্ৰতি নিশাই ইয়াত সমাগম হয়। এটা আমি যিহেতু 39 বছৰ ইতিপূৰ্বে কলাগাঁৱত ইয়াত ৰাস মহোৎসৱ সুন্দৰভাৱে উদযাপন হৈ গৈছে, গতিকে প্ৰতি নিশাই যেন দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত হয় কলাগাঁৱৰ ৰাস। আৰু ইয়াত যেহেতু এটা ওদালগুৰি জিলাৰ ভিতৰতে কলাগাঁও বুলি ক'লে এক বৃহৎ এৰিয়া, সেদিকে খৈৰাবাৰীকে ভিতৰ কৰি হৰিচিঙা, এদিকে টংলা, এদিকে মঙললৈ কিছু অংশ এই কলাগাঁও ৰাসত আহে। আচলতে পুনৰ কৈছোঁ যে 60 বিঘা মাটিকালিৰে এই ৰাসস্থলীত লোকে লোকাৰণ্য হৈ পৰে। ইয়াত ব্যৱসায় প্ৰতিষ্ঠানো আহি পৰে। ইয়াত মিনা বজাৰ আছে বা আনন্দ বজাৰ, বা ইয়াৰ লগে লগে যে শাৰী শাৰী জিলাপীৰ দোকান আপোনালোকে দেখিব যে ৰাস আৰম্ভ হোৱা 15 তাৰিখ নহয় 14 তাৰিখৰ পৰা ইয়াতে জিলাপীৰ দোকান আপোনালোকে ভৰি পৰা দেখিব। গতিকে ইয়াত সকলো শ্ৰেণীৰ ৰাইজৰ আচলতে সমাগম ঘটে। আৰু কৈছোঁ যে 12খন উপসমিতি, এই 12খন উপসমিতিৰ প্ৰায় শতাধিক আমাৰ কৰ্মীয়ে দিনে নিশাই ৰাসখন সফল কৰাৰ কাৰণে তেওঁলোকে লাগি আছে। আৰু ৰাতি 12টাতো আমাৰ ল'ৰা কিন্তু ঘৰলৈ যাব পাহৰে। এতিয়া বৰ্তমান সময়খিনিত আমি সকলোৱে এইদৰে লাগি আছোঁ। গতিকে মই অসমবাসী ৰাইজক এটা কথা আহ্বান জনাম যে কলাগাঁও ৰাস এবাৰ আপোনালোকে উপভোগ কৰিবলৈ আহক। আৰু যি আমাৰ নোৱা বুকুত যি বিগত আমি 39 বছৰে এই ৰাস মহোৎসৱ পালন কৰিছোঁ, এইবাৰ তাৰ ব্যতিক্ৰম নহয়। প্ৰতিবাৰে আমি নতুন নতুন ৰূপ দিবৰ কাৰণে চেষ্টা কৰি অহা হৈছে। আৰু এইবাৰো এটা নতুনত্ব ৰূপত কলাগাঁও যি শ্ৰী শ্ৰীকৃষ্ণ ৰাস মহোৎসৱ 40 সংখ্যক, এই 40 সংখ্যক ৰাসতো এটা নতুনত্ব পাব। আৰু অসমবাসী ৰাইজক এইটোকে আমি কৈছোঁ যে আপোনালোকে অকণমান আহক, নলবাৰীয়ে হওক, বৰপেটাই হওক, বা হিৰিগিৰ সথেইবাৰীয়ে হওক, মঙলদৈয়ে হওক, এই ৰাসৰ তুলনামূলকভাৱে কলাগাঁও ৰাসখনো এবাৰ আপোনালোকে চাওক। আৰু তেতিয়াহে অনুভৱ কৰিব। যেহেতু আমাৰ ইয়াত প্ৰায় 300 যি প্ৰতিমা বনাই থকা হৈ আছে, আমাৰ খাৰুপেটীয়াৰ পৰা তেওঁলোকক মৃৎশিল্পীসকলক আমন্ত্ৰণ কৰি অনা হৈছে। তেওঁলোকে হয়তো কলিকতাৰ পৰাও 2-4জন ইয়াতে মৃৎশিল্পীলৈ আনিছে। গতিকে মূৰ্তিৰ কামো তীব্ৰ গতিত তেওঁলোকে চলাই আছে। ৰাতি 2 বজা 3 বজালৈকে তেওঁলোকে মূৰ্তিৰ কাম চলাই আছে। আৰু এটা বা 2টা দিনৰ ভিতৰত আমাৰ সকলো কাম প্ৰায় সম্পূৰ্ণ হৈ উঠিব। গতিকে আমি অনুৰোধ কৰিছোঁ যে আমাৰ যি ৰাস, এই ৰাস মহোৎসৱ সকলোৱে আহক। প্ৰতি শ্ৰেণীৰ জাতি জনগোষ্ঠী সকলো শ্ৰেণীৰ ৰাইজ ইয়াত আহক। আৰু আধ্যাত্মিক পৰিৱেশৰ মাজত কাৰ্যসূচীত যিহেতু আমাৰ যি ধৰ্মীয় পৰম্পৰা আছে, গীতা পাঠেই হওক, ভাগৱত পাঠ, কৃষ্ণৰ নৃত্য, যি আমাৰ আয়তীৰ নাম, যুঁজৰ নাম বুলি কয়, আমাৰ পুৰুষৰ যি নাগাৰা নাম আছে, এই সকলোখিনি, আৰু ধৰ্মালোচনী সভা। এই ধৰ্মালোচনী সভাত আমাৰ অসমৰ সমাজ জীৱনৰ সৈতে জড়িত থকা কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক এই ধৰ্মালোচনী সভালৈ আমি আমন্ত্ৰণ জনোৱা হৈছে, যাতে আমি নজনা কথাখিনি এই ৰাস মহোৎসৱৰ জৰিয়তে সেইসকল মহান ব্যক্তিৰ ভাষণৰ জৰিয়তে আমি কিছু আয়ত্ব কৰিব পাৰোঁ। সেই দিশটো আমাৰ সমিতিয়ে সুন্দৰভাৱে ৰাখিছে। গতিকে আমি আশা কৰিছোঁ যাতে আমি প্ৰতিটো কাৰ্যসূচী যাতে সফলভাৱে ৰূপায়ণ হোৱাত ৰাইজৰ যি সহযোগিতা, সেই সহযোগিতা আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। সামগ্ৰিকভাৱে দৃশ্য দেখাইছে সহযোগী কেমেৰা পাৰ্চনে। এয়া হৈছে ওদালগুৰি জিলাৰ শ্ৰী শ্ৰী কৃষ্ণ ৰাস মহোৎসৱ। এই ৰাস মহোৎসৱতে প্ৰায় 11 দিনীয়া কাৰ্যসূচীৰে তেওঁলোকে আয়োজন কৰিছে এই ৰাস মহোৎসৱ। এনেকৈয়ে কলাগাঁওবাসী ৰাইজে 11 দিনীয়া কৃষ্ণ ৰাসৰ আয়োজন কৰিব। মই ফাইজুল হুছেইন, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।